বিকানের জ্যামসন জুয়েলারি নগাঁও প্রেজেন্স ফোন পাবো পুনে সিজন 3 জীবনের বাট অকুয়া পকুয়া যদি কেতিয়াবা হাঁহি কেতিয়াবা কান্দুন হাঁহি কান্দুন সুখ দুঃখ প্রত্যাহ্বানের মাঝে যিয়ে যুঁজি যায় সিয়ে জীবন যুঁজত জিকি যায় আমার অনুষ্ঠানত অবশ্যই যিয়ে জিকি যায় সি লৈ যায় 8 গ্রাম সোণ প্রিয় দর্শক মই বৰ্ষাৰণী বিষয়ে আপোনালোকক স্বাগতম জনাইছো বিকানের জেমস এন্ড জুয়েলারি নগাঁও প্রেজেন্স শুন পাব কোনে সিজন 3 আজির খণ্ডটিলৈ আমার টাইটেল স্পন্সর আপনাদের গম পাইছে বিকানের জেমস এন্ড জুয়েলারি নগাঁও লগতে আছে সিস্টার মশলা সর্বশ্রেষ্ঠ গুড়ি মশলা আর আছে স্টেট ব্যাংক অফ ইন্ডিয়া আমার গিফট স্পন্সর সকল হয়েছে ক্রিয়েটিভ হোম ফার্নিচার এন্ড ইম্প্রেসিভ ওয়ে অফ লিভিং মৌজ ওয়ার্ড্রোব বাই মৌসুমী বৰা সংস্কার এথনিক ওয়ের ফর মেন এন্ড কিডস আর অজান নেলস ফ্যাশন এন্ড লাইফস্টাইল অ্যাঙ্কর ওয়ার্ড্রোব কর্তৃক করেছে মণিমালাস মাই ওয়ার্ড্রোব উই ক্রিয়েট উই ক্রাফ্ট ইয়র ইমাজিনেশন প্রিয় দর্শক আজিও মই উপস্থিত হয়েছি তিনিগৰাকী চিনাকি মুখ আপনার মরমর জনপ্রিয় উদীয়মান তিনিগৰাকী অভিনেত্রী যাক আপনাদের প্রায় দেখি থাকে তেওঁলোকৰ লগত আজি খেলিম কিছু খেল সুধিম কিছু প্রশ্ন অলপ টান প্রশ্নও থাকিব কিয়নো ইমান সহজে তো আমি খুন্দি নিদিও নে কি কয় তেনেহলে আহক তেওঁলোকৰ লগত পরিচয় হও আর আরম্ভ করো আজির যাত্রা আমার মাজত আজি আমন্ত্রিত করে আনিছো প্রথমগৰাকী হৈছে ডোলা পল আজি মই খুন পাব কোনে এই শ্ব'টোলৈ আহিছোঁ মোৰ লগত আৰু দুগৰাকী কণ্টেষ্টেণ্ট আছে কিন্তু মই আজি এই শ্ব'টোৰ পৰা খুন লৈ যামে ৱেলকাম এই কেনেকুৱা লাগিছে বহুত বেছি নাৰ্ভাছ হৈছোঁ আজি কোৱেশ্চন কৰিব সেইটো শুনি আটাইতকৈ ভয় লাগিছে প্ৰশ্ন বুলি ক'লে চবে ভয় খায় কিন্তু অলপ ভালো লাগি আছে দিয়াচোন যে শেষত শুন পাবা সেইটো ভাল লাগিছে গিফট এম্পায়াৰখিনিৰ কথা শুনি ভাল লাগিছে সেইটো এটা ডাঙৰ কথা যে শুন নেপালেও গিফটছ কিন্তু পাবা যে সেইটো শ্বিয়ৰ আহা তোমাক স্বাগতম জনাইছো থেংক ইউ বা আমি ঢেৰ কথা পাতিম ঢেৰ ফূৰ্তি কৰিম এইবাৰ আমাৰ মাজলৈ আহিব এগৰাকী সঁচাকৈয়ে ভাল অভিনেত্রী এই যুৱ প্ৰজন্মৰ গায়ত্রী আমি সকলোৱে মিলিজুলি আজি অকণমান খেলাৰ মাজেৰে আনন্দ কৰিম আৰু ঘৰলৈ শুনিবলৈ চেষ্টা কৰিম গায়ত্রী ৱেলকাম থেংক ইউ সো মাচ আসলতে সিরিয়াল বিলাকত গায়ত্রীক সদায় নেগেটিভ ৰোলত দেখি থাকে আপোনালোকে বৰ খং উঠি থাকে চাগে এইজনী এইজনী এইজনীক দেও এসাত নহয়ও বেছি এইজনী বৰ মৰম লগা আৰু মই আজি গায়ত্রীক কৈ আছিলোঁ যে নেগেটিভ ৰোল আসলতে যিমানে যিমান ভালকে কৰে সিমানে পজিটিভ কেৰেক্টাৰটোৱে আসলতে সিম্পেথি পায় এক্স্যাক্টলি কেনে আছা খুব ভাল আৰু মোৰ খুব ভাল লাগিছে এনেকে তোমাৰ লগত ষ্টেজ শ্বেয়াৰ কৰিব পাৰি মানে এইটো মানে মোৰ কাৰণে ভাগ্য তেতিয়াহ'লে আজি শুন যদি পোৱা মোক দি থৈ যাব দেখিছে তেতিয়াহ'লে হিন্টটো দিব লাগিব একদম দিম সবকে হিন্দি লাগিব এজনীক দিলেতো এজনীক দিবই লাগিব নহ'লে চুলিকেইডালে নাথাকিব নেকি তাৰ নাই ঠিক বাৰু এইবাৰ আৰু এগৰাকী যুৱ প্ৰজন্মৰ অতি ভাল অভিনেত্ৰীক আমন্ত্ৰণ জনাইছোঁ যাক আপোনালোকে ৰিচেণ্টলি এখন বৰ ধুনীয়া ৱেব ছিৰিজতো দেখিছিলে দেখিলেই মনত পৰিব এয়া আমাৰ মাজত দেৱাশ্ৰী যোনে নাথাকক কিয় মই জিকিবই লাগিব মানে মই শুন ঘৰলৈ নিবই লাগিব পৰ্দাৰ লগতে ভাইম্যমানতো ৱেলকাম ভাইম্যমানতো দেৱাশ্ৰীয়ে অভিনয় কৰিছে সফলতাৰে দেৱাশ্ৰী কেনে আছা বা ভালে আছো আপোনাৰ ভালনে একদম বঢ়িয়া তাকে সঁচাকে ভাল লাগিছে তোমালোক আহিছা আৰু আজিতো কি কি হ'ব জানাই তাকে ভেৰি এক্সাইটেড আৰু সঁচাকৈ বহুত বেছি নাৰ্ভাছ হৈ আছো মই এতিয়া বৰ্তমান একো নাই তোমালোকক বিচাৰি আহিছো প্ৰথমতে সোমাই চবে মাস্কা মাৰি গৈছে হিন্টছ দিবলৈ মোকো দিবা মই তাকে কৈছোঁ মই চব কৈ দিম কোনখিনি মোক দি থৈ যাবা নালাগে দিম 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 50-50 বাৰু ঠিক আছে চাওঁচোন কি হয় আগবাঢ়ো আমি দেৱাশ্ৰী পলম নকৰোঁ বহুত আছে খেল আৰু লগতে প্ৰশ্ন আহা প্ৰিয় দৰ্শক আহক তেনেহ'লে আমি আৰম্ভ কৰিছোঁ আমাৰ আজিৰ খণ্ডটো আৰু প্ৰথম খেলটো হৈছে মই আজিৰ নাৰী মই আজিৰ নাৰী কি হ'ব পাৰে খেলটো এই দাণ্ডালৈ
ইজনীয়ে সিজনীক কোবাব লাগিব। নহয় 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 নহয়, ভয় খাব নালাগে। ইয়াতে এডাল আছে, এডাল পোষ্ট। এই পোষ্টটোত ইয়াতে আছে কেইডালমান মালা এনেকুৱা। গতিকে তোমালোক তিনিওজনীয়ে এগৰাকী এগৰাকীকে কিমান কম সময়ত কোনে কিমানডাল এই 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 এইখিনিৰ পৰা তাতে সুমুৱাব পাৰিবা। গতিকে প্ৰথমতে মই মাতিছোঁ দেৱশ্ৰী আহা। প্ৰিয় দৰ্শক, তেনেহ'লে আৰম্ভ কৰোঁ আমাৰ আজিৰ প্ৰথমটো খেল, যিটো হৈছে অলপ খুচি চুচি ল'বা নেকি, শাৰী লোৱা পুৰা। মই আজিৰ নাৰী হ'ব লাগিব। য়েছ, আৰম্ভ কৰিছোঁ আমাৰ প্ৰথম ছেগমেণ্ট মই আজিৰ নাৰী। ষ্টাৰ্ট কৰোঁ, এণ্ড ইয়'ৰ টাইম ষ্টাৰ্টছ নাও। বৰমালা পিন্ধিব পাৰিব নি? বহুত বহুত বেছি আগুৱাই গৈ আছে। বেগ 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 অলপত অলপত এটা লাষ্ট মালা আৰু মালাডাল। এক মিনিট পঞ্চল্লিছ ছেকেণ্ড হৈ গ'ল, কিন্তু এডালো মালা তাতে নোসোমালে। অকণমান জটিল আছে খেলটো, নহয়নে? ৱেল ট্ৰাইড, গুড স্পৰ্টছমেন স্পিৰিট আছে দেৱাশ্ৰী। থেংক ইউ দেৱাশ্ৰী। এক মিনিট পঞ্চল্লিছ ছেকেণ্ড লাগিল দেৱাশ্ৰীৰ, কিন্তু এডালো সেই খুটাটোত সোমোৱাব নোৱাৰিলে মালা। এবাৰ গায়ত্ৰীক চাওঁ আহা। গায়ত্ৰী, অল দ্য বেষ্ট। So, let's start and your time starts now. গৈ পেলাই আমাৰ কেমেৰা পাৰ্চনৰ ডিঙিতে সোমাবগে আকৌ, চাব না এইটো বোলে এইটো নহ'ল সিটোহে হ'লগে বোলে। চৰি, উপায় নাই, ভাল খেলিছা তুমি, বহুত চেষ্টা কৰিলা, যথেষ্ট বুদ্ধিও লগালা, গাঁতি মাৰিলা, দুপাক দিলা, এপাক দিলা, এফাল দি মাৰিলা, সিফালেদি মাৰিলা, এপাকতো আমাৰ কেমেৰামেনৰ ডিঙিতে সোমাবলৈ গৈছিল তথাপিও। আই এম চ' চৰি গায়ত্ৰী, এডালো মালা নহ'ল, সময় যথেষ্ট হ'ল। মালাখিনি বহুত বেছি হেৰি হয়, লাইট হয়, বেছি লাইট, বহুত লাইট ওজন আছে জানা, 8 গ্ৰাম মালাকেইডালহে পাতল। ৱেল ট্ৰাইড, ঠিক আছে, এতিয়ালৈকে কোনেও পৰা নাই। বঢ়িয়া ডলা, ডলাই আগতে মন চন মাৰিয়ে দিছে আৰু। ডলাই কি কি ভাবিছা, পাৰিবানে? ইমান পাতল উৰি উৰি য'তে ত'তে যায়, যাবনে নে গম নাপাওঁ। যদি যায় এডালো যদি তুমি সোমোৱাব পাৰা, তুমি পাবা 30-30। চ' এণ্ড ইয়'ৰ টাইম ষ্টাৰ্টছ নাও। আজিৰ নাৰী ডলা, তুমি আজিৰ নাৰী হয় নে নহয়? ঠিক আছে বাৰু, তুমি খেলিব খুজিছা খেলা, কিন্তু অলৰেডি ইউ আৰ দি উইনাৰ অফ দিছ গেম, তুমি জিকিলা। সবে খেলিছে যেতিয়া, ছেকেণ্ড দ্বিতীয় ডালো সোমোৱালে, তৃতীয় মানে ডলাই বৰমালা দৰাটো যদি কেনেবাকে ক'ৰবাত দৌৰি দৌৰিও বিয়া হ'ব পাৰিব। ডলা ডলা, তুমি দৌৰি দৌৰি বিয়া পাতিব পাৰিবা, বুজিছানে? দৌৰি দৌৰি দলিয়াই দি বৰমালা বিয়া হ'ব পাৰিবা। কংগ্ৰেচুলেশ্যনছ ডলা পল, এই ৰাউণ্ডটোৰ উইনাৰ, অৰ্থাৎ ডলাই পাইছে 30 এই ৰাউণ্ডটোত। চ' আমাৰ প্ৰথমটো খেল, অৰ্থাৎ মই আজিৰ নাৰীত, আজিৰ নাৰী হ'ল ডলা।
ত্রিশ পালে, গায়ত্রী জিরো, দেবাশ্রী জিরো, গতিকে তেওঁলোক দুয়োগৰাকীক আমি কোনো উপহার প্রদান করব নোৱাৰিম, ক্ষমা করব। কিন্তু দোলায় আমার একটা লন্ড্রি বেগ আছে, এখন যোগা মেট আর লগতে এখন টাল আছে, আর তিনটা পট সেট। সেই তিনটার পৰা তুমি কি লবা? পট, এই ওয়ান্ডারফুল, এই কাঠৰ তিনটা ফ্লাওয়ার ভাস লৈছে দোলা কলে। এইখিনিতে মই লৈ আহিছোঁ এটি ভাল খবৰ দেবাশ্রী আৰু গায়ত্রীৰ বাবে, যিহেতু এওঁলোক আমন্ত্ৰিত অতিথি। আৰু প্ৰথম ৰাউণ্ডটোতে আৰু শূন্য পালে দুখ লাগে দিয়কচোন। সেয়েহে আমি এটা সিদ্ধান্ত লৈছোঁ যে এটা আমি আৰু এওঁলোক দুগৰাকীৰ মাজত, কেৱল গায়ত্রী আৰু দেবাশ্রীৰ মাজত আৰু এটা গেম খেলিম, আৰু সেইটো গেমত যিগৰাকী উইনাৰ হ'ব তেওঁ তাৰ সেই দুটা থাকি যোৱা গিফ্টৰ পৰা গিফ্ট বাছিব, আৰু যিটো ৰৈ যাব বাকি ইগৰাকীক দি দিম, হ'ব? আয় মোক গিখন দেখি দুখ। সো গেমটো হ'ল এটা বাৰ্থডে কেপ থাকিব, সেইটো মই পিন্ধাই দিম। কোনে আটাইতকৈ কম সময়ৰ ভিতৰত সেইটোৰ ওপৰত আৰু পাঁচটা পিন্ধিব পাৰিব, হা? কিন্তু হাত লগাই ধৰি থাকিব নোৱাৰা, পিন্ধাৰ পিছত এটা এটা পিন্ধি যাব লাগিব, এটা এটা পিন্ধি যাব লাগিব, পাঁচটা। অ'কে, লেটছ ষ্টাৰ্ট। প্ৰথমতে মাতিছোঁ গায়ত্ৰীক। গায়ত্ৰী, প্ৰথমতে কিন্তু মই এটা টুপি পিন্ধাই ল'ম তোমাক। অঁ, অ'কে, কমফৰ্টেবল? এণ্ড ইয়ৰ টাইম ষ্টাৰ্টছ নাও। 4, 5, ডান। 7 ছেকেণ্ডত পাঁচটা পিন্ধিছে গায়ত্ৰী। এতিয়া বঢ়িয়া, ৱাণ্ডাৰফুল। এবাৰ দেবাশ্রীৰ পাল চাওঁ, দেবাশ্রীয়ে কিমান সময়ত পাঁচটা কেপ পিন্ধিব পাৰে। ষ্টাৰ্ট কৰিছোঁ আমি, 1, 2, 3 ষ্টাৰ্ট। এই বঢ়িয়া, 5 ছেকেণ্ডত পাঁচটা কেপ পিন্ধিছে, এই অসম, বঢ়িয়া বঢ়িয়া বঢ়িয়া। চ' তেতিয়াহ'লে আমাৰ এইটো ৰাউণ্ডত প্ৰথমটো দোলা উইনাৰ হ'ল, আৰু এতিয়া টাই ইনভেলিড, শূন্যৰ টাইত এইবাৰ দেবাশ্রী উইনাৰ হ'ল। গতিকে দেবাশ্রী, তুমি কোনটো গিফ্ট ল'বা, যোগা মেট আৰু টাউলখন ল'বা নে লণ্ড্ৰী বেগটো ল'বা? যোগা মেট আৰু লণ্ড্ৰী বেগটো গায়ত্ৰী। প্ৰিয় দৰ্শক, এইবাৰ আমি আগবাঢ়িছোঁ আমাৰ ছেকেণ্ড ছেগমেণ্টটোলৈ, আৰু আমাৰ ছেকেণ্ড ছেগমেণ্টটো আপোনালোক সকলোৱে জানে হয় সংগীতেৰে ভৰপূৰ, আৰু সেইটো হৈছে অতিথিৰ সময়। আমাৰ প্ৰতিটো খণ্ডতে থাকে এগৰাকীকৈ তাৰকা শিল্পী, আজিও আমি আমন্ত্ৰিত কৰি আনিছোঁ, কাক আনিছোঁ জানেনে, যিয়ে বাৰিষাৰ বৰষুণত পথাৰ চহাই সকলোকে খেতি কৰিবলৈ আহ্বান জনায়। হয়, আপোনালোকে ঠিকেই ধৰিছে, আমাৰ সকলোৰে মৰমৰ আৰু জনপ্ৰিয় কণ্ঠশিল্পী দীক্ষু। ৰজাই হুকুম দিছে, কি হুকুম দিছে, আহিবানে মুঠি জোনাক লৈ, ও হায়ৈ হায়ৈ কৈ যা যেন পলাশী ৰঙা, কিনো মৰম লগালা, উঠে উঠে পোৱালা, জোনাকী হাতৰ হৈ মোকে চুমিলা, নাচু নাচু লাগি যায়, নাচু নাচু লাগি যায়, মনে মনে মৰমে তোমাকে দিয়া। বঢ়িয়া দেখছো, আহি একদম তুমি ধামাকা কৰি দিছা আমাৰ অনুষ্ঠানত, খুব ভাল লাগিলে, প্ৰতিটো গীতেই ভাল লাগে দেখছোৰ, নহয়নে বাৰু? আজি খেলখনৰ বিষয়েতো গম পাইছাই, ইয়াতে এওঁলোকৰ মাজৰে এগৰাকীয়ে লৈ যাব কোন লৈ যাব, গতিকে একদম খুব টান টান প্ৰশ্ন কৰিব লাগিব আজি, বুজা দেখছো, আমি আজি কাকো জিকিব নিদিওঁ, আজি কাকো জিকিব নিদিওঁ। ঠিক আছে, তেতিয়াহ'লে আমি আমাৰ ছেকেণ্ড ছেগমেণ্টটো আৰম্ভ কৰোঁ। প্ৰতিযোগীসকলক মই পডিয়ামলৈ যাবলৈ অনুৰোধ জনালোঁ। তিনিগৰাকী জানে নিয়মটো, তিনিওগৰাকীক এটি এটি গীত থাকিব, আৰু এটি গীতৰ লগত জড়িত আমি তিনিটা প্ৰশ্ন কৰিম, দীক্ষুৱে তিনিটা প্ৰশ্ন কৰিব, শুদ্ধ উত্তৰ দিলে 10 প্ৰতিটো উত্তৰৰ বাবে, আৰু ভুল উত্তৰ দিলে -5। গতিকে সাৱধান, নেজানিলে নেজানো বুলি কৈ দিবা, জানিলে উত্তৰটো দিবা আৰু লৈ যাবা স্কৰ্ছ।
ঠিক আছে আরম্ভ করো আমি নেগেটিভ মার্কিং আছে যেহেতু একদম আমি কার পর আরম্ভ করু দিছো আমি একেবারে কাখর পর আরম্ভ করিছো দেবাশ্রী পর আরম্ভ করু দেবাশ্রী পর আরম্ভ করিম বারিখারে বরখুনে তোমার কথা কে কব বাহ অভিমানী প্রতি খুঁজে নিয়র কণা হরাব মই সুধিব বিচাৰিছো দেৱাশ্ৰীক যে এই গীতটোত অভিনেতা আৰু অভিনেত্ৰী কোন কোন আছিলে খুব ধুনীয়া গান আচলতে বহুতবাৰ শুনিছো নাজানিলে নাজানো বুলি কবা হিন্দ এটা দিব পাৰি নেকি এনে কিবা হেল্প কৰিব পাৰো নেকি আমি দিব লাগিব হিন্দ দিব লাগিব আইও বেছে এইজনী আমি সহায় কৰো আহিছেহে মাত্ৰ ফুল কোমলীয়া এতিয়াই কলি ছিঙি পেলাব নোৱাৰি দে দিয়া হিন্দি দিয়া হিন্দ বৰ ধুনীয়া ল'ৰা আমাৰ লাইনৰ বেষ্ট ধুনীয়া বেষ্ট ধুনীয়া ল'ৰা প্ৰখেণ্ডা তো নাজানিলে নাজানো বুলি ক'বলৈ দিছিল নাই প্ৰখেণ্ডো ধুনীয়া বাৰু বেয়া নহয় অবভিয়াছলি ভাল দেখিবলৈ হেণ্ডসাম আমি মাইনাছ ফাইভ ধৰি লৈছো অ'কে এক্ট্ৰেছ গৰাকী কোন আৰু এটা হিন্দি দিওঁ নেকি অকণমান এক্ট্ৰেছৰ হিন্দিটো দি দিয়া ফুকন লিখে কিন্তু মুনমিবা ইমান সহজ কৰি দিছে শুদ্ধ উত্তৰ এইটো বাৰু শুদ্ধ উত্তৰ পালা আৰু লাষ্টটো হ'ল প্ৰশ্ন আৰু তাত অভিনেত্ৰী গৰাকীয়ে মানে মুনমি ফুকনে গানটোৰ ষ্টাৰ্টিঙত এটা ইনষ্ট্ৰুমেণ্ট প্লে কৰে সেই ইনষ্ট্ৰুমেণ্টটোৰ নাম কি ঠিকে আছে বাৰু এইটো বুজি পাইছো আমি ঠিকে দেখুৱাইছে দেখাওঁতে বুজি পাইছো আমি এইটো কি কয় কেনেকুৱা নাৰ্ভাছ হৈছে তাৰমানে কি কয় এইটো এনেকে কুছ তো লোগ কহেঙ্গে লোগো কা কাম হে কহনা প্ৰশ্নটো হৈছে এই গীতটি কোনজন সিঙ্গাৰে গাইছিলে কোনগৰাকী সিঙ্গাৰে গাইছিলে পুৰণি লিজেণ্ড নেজানিলে কিশোৰ কুমাৰ এ শুদ্ধ উত্তৰ গায়ত্ৰীয়ে শুদ্ধ উত্তৰ দিছে কিশোৰ কুমাৰ এতিয়া এই গীতটিত অভিনয় কোনে কৰিছিলে কোনজন অভিনেতা আছিলে ৰাজেশ খান্না শুদ্ধ উত্তৰ মাই গড ৱান্ডাৰফুল হাই হাই দিছে হাই টাইস আৰু থাৰ্ড প্ৰশ্নটো এই ছবিখনৰ নাম কি আছিলে সৰি পাস পাস আইও ইমান ধুনীয়াকৈ কৈছে অমৰ প্ৰেম অমৰ প্ৰেম ইয়েছ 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 এবাৰ আমি আগবাঢ়িছো ডলা ডলাৰ ফিংগাৰ ক্ৰছ কাটু কেছে ৰাতা ও সাবরে জিয়া নেহি জাতা সুন বাবরে কেরা তালম্বিয়া লম্বিয়া এই গীতটো কোনে গাইছে একদম রিসেন্ট গান হয় খুব পপুলার হয়েছে একদম সহজ একদম সহজ কোয়েশ্চন কোনো কোনো একদম সহজ কা মাই রিসেন্ট ফেভারিট রিসেন্ট ওয়ে অৰিজিত সিং হিমাচলৰ নহয় সিংটো কলকাতা মই একদমেই জুবিন নটিয়াল শুদ্ধ উত্তৰ আচ্ছা ঠিক আছে ঠিক আছে দুখ কৰিব নালাগে একদম এতিয়া একদম সহজ প্ৰশ্নটো সুধিছো এক্টৰজনৰ নাম কি
খুব সহজ সহজ প্রশ্ন আছিল, কিন্তু হয় এনেকুৱা অনুষ্ঠানলৈ আহি পেলাই অলপ নার্ভাস হওয়াও যায়। বাৰু ঠিক আছে, এইখিনিতে আমাৰ এইটো ৰাউণ্ডৰ অন্ত পৰিলে আৰু আমি এতিয়া স্কোর্স জানিব লাগিব। দেখা দেখি গম পাই আছো, কিন্তু তাৰ আগতে দীক্ষু দীক্ষুৱে আমাক আৰু এটি গীত গোৱা, শুনাৰ পাছতহে আমি বিদায় দিম। কিন্তু ঐ অঞ্জনা কাহিনু ঘূৰণীয়া, ঐ অঞ্জনা বাতিনু ঘূৰণীয়া, ঐ অঞ্জনা ঘূৰণীয়া পূৰ্ণিমাৰ জোন, ঐ অঞ্জনা জোনকে ভালে পোৱা, ঐ অঞ্জনা তৰাবোৰ চেঙেলিয়া, ঐ অঞ্জনা তোমাৰনো ভালে পোৱা কোন, অহে কলে কথা ওলাই যায় নকলে উপায় নাই, বুকুনো খুলি খুলি ঐ বুকুনো খুলি খুলি খাই নাই বা। বঢ়িয়া, থেংক ইউ, ধন্যবাদ দীক্ষু, অশেষ ধন্যবাদ থাকিলে, আকৌ এবাৰ জনালোঁ। আৰু আগন্তুক দিনবোৰ ভাল হওক, সুন্দৰ হওক, সকলো কামতে সফলতা লাভ কৰা সেয়াই কামনা কৰিলোঁ। বহুত বহুত ধন্যবাদ। আপোনালোকে বিকানেৰ জেমছ এণ্ড জুৱেলাৰী নগাঁও প্ৰেজেন্স শুন পাব কোনে ছিজন থ্ৰীৰ আজিৰ খণ্ডটো। আৰু এতিয়া মই ঘোষণা কৰিবলৈ লৈছোঁ আমাৰ ছেকেণ্ড ৰাউণ্ডৰ স্ক'ৰছ। আৰু ছেকেণ্ড ৰাউণ্ডৰ স্ক'ৰছ হৈছে, দোলাই মুখে কপালে হাত দিছে, মুখ ঢাকিছেই, তেওঁ মাইনাছ ফাইভ সেইটো জানেই। গতিকে দোলা মাইনাছ ফাইভ, দেৱাশ্ৰীয়ে পোন্ধৰ, গায়ত্ৰী ইজ দি উইনাৰ, দ্বিতীয় ৰাউণ্ডৰ বিজয়ী গায়ত্ৰীয়ে 20 পাইছে। বাৰু আমি প্ৰথমতে উপহাৰখিনি লৈ লওঁ। গায়ত্ৰীয়ে ছিলেক্ট কৰিব প্ৰথমবাৰ, এটা ফ্ৰুট জুচৰ বাস্কেট আছে, এটা ব্ৰেকফাষ্টৰ বাস্কেট আৰু এটা ফাষ্টফুডৰ বাস্কেট। গায়ত্ৰী কি ল'বা তুমি? ফ্ৰুট জুচ। নিঃসন্দেহে গায়ত্ৰীয়ে লৈছে ফ্ৰুট জুচৰ বাস্কেট, থাকিলে ব্ৰেকফাষ্ট আৰু ফাষ্টফুডৰ বাস্কেট। দেৱাশ্ৰী কি ল'বা? ব্ৰেকফাষ্ট। ব্ৰেকফাষ্টৰ বাস্কেট ডলা ফাষ্টফুডৰ বাস্কেটটো তোমাক দিছোঁ। প্ৰিয় দৰ্শক, আমি এইখিনিতে এবাৰ টোটেল স্ক'ৰছটো জানি লওঁ আহক। টোটেল স্ক'ৰছত কোন আগবাঢ়ি আছে, কোন পিছ পৰি আছে? টোটেল স্ক'ৰছত প্ৰথম ৰাউণ্ডটোত 30 পাইছিলে ডলাই, ফাৰ্ষ্ট হৈছিলে ফাৰ্ষ্ট ৰাউণ্ডটোত। গতিকে 30ৰ পৰা ছেকেণ্ড ৰাউণ্ডটোত আকৌ হৈ গ'ল মাইনাছ ফাইভ, গতিকে ডলাৰ হ'ল 25। গায়ত্ৰীৰ ফাৰ্ষ্ট ৰাউণ্ডটোত 3rd হৈছিলে, তেওঁ 10 পাইছিলে, আৰু ছেকেণ্ড ৰাউণ্ডটোত পালে 20, গতিকে 10+20 20 যোগ দিলোঁ 10 হৈ গ'ল 30। আৰু দেৱাশ্ৰীয়ে ফাৰ্ষ্ট ৰাউণ্ডটোত, প্ৰথমতে আমি নেক্সট যিটো খেল খেলিছোঁ তাই, তেওঁ তাতে ফাৰ্ষ্ট হৈছিল, গতিকে 20 পাব। 30, 20, 10 আছিল, গতিকে দেৱাশ্ৰীয়ে পালে 20 ফাৰ্ষ্ট ৰাউণ্ডত, আৰু ছেকেণ্ডটোত পালে 15, 35, দেৱাশ্ৰী লিডিং, দেৱাশ্ৰীয়ে লিড কৰি আছে। তৃতীয়টো ৰাউণ্ডলৈ আগবাঢ়িছোঁ, যিটোৰ নাম শুনি সকলো একদম বাঘা বাগাই ভয় খাই যায়, মগজুৰ কচৰত। আমি আৰম্ভ কৰিছোঁ মগজুৰ কচৰত, আৰু প্ৰথমটো গ্ৰাফিক চাম আমি। মই গায়ত্ৰীৰ ওচৰলৈকে আহিছোঁ। এই ছবিখনৰ নামটো ক'ব পাৰিবা নেকি? ফটোখন চাই কওঁ, এটা চোৰ, মানে চুৰি, চুৰিৰ এটা হেৰি, জুৱেল থিফ, শুদ্ধ উত্তৰ জুৱেল থিফ। থেংক ইউ, ঠিক আছে বাৰু, ইমানখিনিলৈকে মই হিণ্ট দিলোঁ। জুৱেল থিফৰ এটা গান গাব পাৰিবা নেকি?
সেইটোৱে নিৰ্ধাৰণ কৰিব যে মই তোমাক পইণ্টছ দিম নে নিদিম। এইটো জুৱেল থিফ গম পালা, কিন্তু যদিহে গানটো গাব পাৰা মই পইণ্টছ দিম, কাৰণ মই হিন দিছোঁ। গৰম উঠি গৈছে জুৱেল থিফৰ होठों पे ऐसी बात में दबाती चली आई, खुल जाए वही बात तो दुहाई है दुहाई। हाँ रे हाँ बात जिसमें शुद्ध उत्तर गायत्री, जिहेतु तुमि गीतटो शुद्धके कब पारिला मैं तुमक सम्पूर्ण नम्बर दिम। एटो प्रश्न तुमि पाइसा 10। आमि द्वितीयटो ग्राफिक्स लै आगबाढ़िम। थैंक यू सो मच, थैंक यू। एटा क्लिपिं चाइ लम आमि। দেবাশ্রী সিনিয়র অ্যাক্ট্রেস এগারী আসলে জানা হেলেন হেলেন হেলেনের ওসরে পাজরে ফুল আসিল অল্প প্রথমতেও আর পিছতেও কি রং কি রঙের ফুল আসলে অরেঞ্জ সাগে। শুদ্ধ উত্তর দেবাশ্রী, তুমি শুদ্ধ উত্তর দিছা। অরেঞ্জ আসলে কমলা রঙের আসলে ফুলকিনি। আমি তৃতীয়টো ক্লিপিং চাম। ডোলা ইমান ভয় খাব নালাগে, কোয়া এই নৃত্যটো, এই লোকনৃত্যটোর নাম কি? শুদ্ধ উত্তর ডোলাই দিলে, শুদ্ধ উত্তর। এইটো রাজস্থানের একটা লোকনৃত্য যার নাম ঘুমর। সুন্দর, আমি তিনিওগৰাকীয়ে তিনিটা প্রশ্ন শুদ্ধ উত্তর এতিয়ালৈকে দিছা। আমি আগলৈ কি হয় চাওঁ, আৰু এই গানটো ভালদৰে শুনা। চাৰি নম্বৰ, এইটো গান এবাৰ ভালদৰে শুনা। গাগা আজি গাই যা গাই গীতকে গা, যা যা নাচি নাচি নিজক পাহৰি যা। গায়ত্রী, তুমি কব পাৰিবা নেকি এই গীতটো কোনখন ছবির গীত? অসমীয়া বুল ছবি টিক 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 ওয়ান, টিক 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 টু, টিক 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 থ্রি। নোৱাৰিবা? বৰুৱার সংসার। ঠিক আছে বাৰু, আমি পঞ্চমটো প্ৰশ্নলৈ আগবাঢ়ো। এটা ক্লিপিং আহিব ইয়াতে এলইডিখনত। মই ডোলাক সুধিছোঁ, ডোলা এই গীতটো কোনখন ছবিত আছিলে? এখন যথেষ্ট সুপারহিট ছবি এটা সময়ের, এজন সাউথ ইন্ডিয়ান অ্যাক্টর, মানে ইন্ডিয়ান সিনেমারে কিন্তু দক্ষিণ ভারতের এজন অভিনেতা তেখেত আসলে, দুর্দান্ত অভিনয় করেছিল। নাই নাই, একদম করোনা দিনের আঙুলি নাকামুড়িবা দে, স্যানিটাইজার নলগাকে হাত মুখলৈ নিনিবা, চকু আর হাত মুখর পৰা হাত দূর। শুদ্ধ উত্তর সাগৰ। ডোলা সাগৰ ছবিখনত আছিলে সুন্দর গীতটো, আর কেবাটিও সুন্দর সুন্দর গীত আছিলে। আমি পরবর্তী প্রশ্নটলৈ আগবাঢ়িছো। এটা অডিও বাজিব, এটু শুনি ল, ভালকে শুনিবা। মার্কাস এক্সপঞ্জ নাও আই আন্ডারস্ট্যান্ড বাট আই ওয়াজ কল্ড জুটি। ওই একটা পায় দেখবেন বাংলা জয় করব। जिन्होंने अपने खून और पसीने से इस देश को आजाद किया। Then we came to Bangalore to live with my maternal grandparents. किसी को सीट बदलना पड़ नहीं रहा। দেবাশ্রী, অকণমান জটিল হব মই বুঝি পাইছো। ধৰিব পৰা নাই। কেবাটাও মাত শুনিলা, আৰু প্ৰতিটো মাত কেগৰাকীমান পলিটিচিয়ানৰ, ৰাজনীতিবিদৰ,
गति के राजनैतिक नेता कईजर नाम कब पारा निकी দুই নম্বৰটো চাগে গম পাইছা কোন বঙালীত যে কৈছিলে মই ধৰিবই নোৱাৰিলোঁ পিংটো ভাল গৈ ফিমেল মহিলা বেংগলী লিডাৰ মমতা বেনাৰ্জী এটা শুদ্ধ উত্তৰ আৰু তিনিগৰাকী আছিলে আৰু তিনিগৰাকী মহিলা আছিলে ভুল কলে মাইনাস ফাইভ পাঁচটাৰ পৰা মই কেৱল দুটা নাম ক'লেও হ'ব বুলি ধৰি ল'ম দেৱাশিও চুলি গোটেইকেইডাল সৰিব বুইছা বাৰু সময় যথেষ্ট দিলোঁ আমি আগবাঢ়িছোঁ এইটো প্ৰশ্নৰ এটাত শুদ্ধ উত্তৰ দিছা হেৰিয়ে দোলাই ইয়াতে আছিলে সীতাৰামন মমতা বেনাৰ্জী প্ৰিয়ংকা গান্ধী জয়ললিতা আৰু আৰু মেনকা গান্ধী মই যদি তোমালোকৰ ঠাইত থাকিলোহেঁতেন ময়ো দিব নোৱাৰিলোহেঁতেন এইটো উত্তৰ গতিকে দুখ কৰিব নালাগে আছে আৰু আৰু এটা ৰাউণ্ড আৰু দুটা প্ৰশ্ন এতিয়াও আছে আমি আগবাঢ়িছোঁ এই ট্ৰেকটো এবাৰ শুনি লওঁ এইকণ এইকণ চিনাক্ত কৰক গায়ত্ৰী আৰু গীতটো গাওক হেলেনে ৰচাত এইখন গান এটা দিছে লাগিছে মোৰো ভয় লাগি আছে আহি আছে কিবা এটা কিন্তু ভয় লাগে ক'বলৈ ভাবি লোৱা মনৰ ভিতৰত ভুল হ'লে মাইনাছ ফাইভ শুদ্ধ হ'লে দহ একদম আমি গীতটো শুনিম যথেষ্ট জনপ্ৰিয় গীত কিন্তু হয় তেনেকুৱা এনেকুৱা এটা অনুষ্ঠানত খেলি মেলি লাগি যায় কেতিয়াবা আৰু ইমান মন দি মিউজিকখিনিও কেতিয়াবা শুনা নাযায় বাৰু ঠিক আছে আমি আগবাঢ়ো দুটা প্ৰশ্ন বাকী আছে আমি সোনকালে খেলটো শেষ কৰোঁ মগজুৰ কচ্চত এইবাৰ কৰিব কোনে প্ৰথমতে আমি ট্ৰেকটো শুনি লওঁ দেৱাশ্ৰী দাস কোৱাচোন এই ট্ৰেকটো কোনখন চিনেমা কোনখন চিনেমাৰ গানৰ এইটো মিউজিক হিন্ট দিছোঁ মই চবকে দিছোঁ হিন্ট ঘোঁৰাৰ মিউজিকটো চবত বহুত মানে পুৰণা মুভিজবিলাকত থাকে ন নায়িকা গৰাকী আমাৰ মাজত নাই আৰু নায়কজন আছে নায়িকা গৰাকী নাই এই লাইনতো নতুন আৰু সৰু সৰু মৰমো লাগে মোৰ বেছি মই কষ্ট দিব বিচৰা নাছিলোঁ সময় যথেষ্ট দিলোঁ মই কৈ দিওঁ দেৱাশ্ৰী ছবিখনৰ নাম হ'ল মিষ্টাৰ ইণ্ডিয়া বাৰু ঠিক আছে আমাৰ শেষৰটো প্ৰশ্ন এইবাৰ শেষৰটো ট্ৰেক বাজিব মগজুৰ কষ্টৰ এল ই ডি আমাক প্লিজ শুনাই দিয়ক আমাৰ লাষ্ট প্ৰশ্নটো
গীত তো প্রথমতে গাই লওয়াসুন কোনটো গীত জওয়ানি জানে মন হাসিন দিল রুবা মিলে তো দিল জওয়া নিসার হো গয়া শিকার খুদ ইয়াহা শিকার হো গয়া জান চকো কোয়া সবি কোনৰ নাম তো কোয়া গানটো জানো সবি কোনৰ নাম আছে বাৰু আমি ইমানতে ए राउंड टूर अंत पेलाय कुनुबाय जाने जदि एने एटा वाइल्ड गेस करिबो परा गायत्री शिकार शिकार बुली नहय एतु एतु माने निमक खुआ एखन सिनेमा ओ नमक हलाल एग्जैक्टली एखन सोबी नाम नमक हलाल আৰু ইয়াতে আমাৰ তৃতীয়টো ৰাউণ্ডৰ অন্ত পৰিলে থাৰ্ড ৰাউণ্ড এইখিনিতে শেষ খুব ভাল লাগিলে তোমালোকৰ লগত মগজুৰ কষ্টত যথেষ্ট হ'ল ইমানখিনি আচলতে আমি কষ্ট নিদিওঁ আজিকালি আমাৰ ব্ৰেইনটোক কিন্তু ইয়াতে তথাপি অন্তত আজি অঁ চবেতো গুগল কারো একো মনত রাখার প্রয়োজন নাই যে কোনো কথা জানিবলে হলে আজিকালি সহজে গুগল হয় আজি সেই কারণে অকনমান এক্সারসাইজ হয়ে গেল ব্রেনর না কি কোয়া ঠিক আছে সোনর আধা মুখ দি থাকবে যাব লাগিব প্রিয় দর্শক এতিয়া আহক আমি জানি লো স্কোর্স সমূহ কিয়নো স্কোর্স জনার পিছত আমি এটু রাউন্ডর উপহার সমূহ দিব পারি আপনাদের বিকানের জেমস এন্ড জুয়েলারি নগাঁও প্রেজেন্স শুন পাব কোনে সিজন থ্রির আজির খণ্ডটি আর এতিয়া মই তৃতীয় রাউন্ড অর্থাৎ মগজুর কসরতত ডোলা গায়ত্রী আর দেবাশ্রীর মাজত কোনে কিমান পালে সেয়া জানাম আপনাদের তার আগতে মই জানাও যে আজি উপহার কি আছে থার্ড রাউন্ডটো থার্ড রাউন্ডটোত উপহার আছে এই ওয়াল ক্লকটো বড় সুন্দর ওয়াল ক্লকটো এডাল হেয়ার স্ট্রেটনার আর সেই ক্লাচটো সেই পার্সটো ক্লাচটো গতিকে এই তিনিটাৰ ভিতৰত তিনিওগৰাকীয়ে এটা এটা বস্তু ল'বা কিন্তু বিজয়ীগৰাকীয়ে প্ৰথমতে সুযোগ পাব বাছি লোৱাৰ আৰু এই ৰাউণ্ডটোত স্ক'ৰ হৈছে দেৱাশ্ৰীৰ 10 গায়ত্ৰীৰ 10 আৰু ডোলাৰ 20 এতিয়া আকৌ ডোলা উইনাৰ আৰু তোমালোক দুয়োগৰাকী টাই হৈছে গতিকে টাই হ'লে আমি সাধাৰণতে এটা কাম কৰোঁ টোটেল স্ক'ৰটো চাই লওঁ টোটেল স্ক'ৰ দুয়োগৰাকীৰ মাজত যাৰ হয় তেওঁ হ'ব ছেকেণ্ড আৰু তাৰ পিছৰগৰাকীয়ে লাষ্ট উপহাৰটো ল'ব চ' টোটেল স্ক'ৰ তোমালোকৰ হৈছে দেৱাশ্ৰী 45 গায়ত্ৰী 40 আৰু ডোলাও 45 হৈ গ'ল এতিয়া 20 পোৱাৰ পিছত 45-45-40 তোমালোক দুগৰাকীৰ মাজত টাই যিহেতু গায়ত্ৰী আৰু দেৱাশ্ৰীৰ মাজত দেৱাশ্ৰীয়ে ডোলাৰ পিছত গিফ্টটো ছিলেক্ট কৰিব পাৰিব গতিকে আহা ডোলা তুমি কোৱা কোনটো ল'বা এই তৃতীয় ৰাউণ্ডৰ উপহাৰৰ ভিতৰত ৱাল ক্লকটো হৈ গ'ল ডোলাৰ আৰু এতিয়া আমি আগবাঢ়িছোঁ দেৱাশ্ৰী দেৱাশ্ৰীয়ে কোনটো ল'বা ক্লাচ ক্লাচটো ক্লাচটো দেৱাশ্ৰীৰ হ'ল গতিকে ষ্ট্ৰেটনাৰডাল গায়ত্ৰী আগবাঢ়ো আমি চতুৰ্থটো গেমলৈ চতুৰ্থটো গেমে হ'ব আমাৰ লাষ্ট ফৰ্থ ছেগমেণ্টে হৈছে আমাৰ লাষ্ট ছেগমেণ্ট আৰু লাষ্ট ছেগমেণ্টটোৰ নাম হৈছে আমাৰ দৰ্শকসকলে জানেই কোন আগ কোন পাছ আগুৱাই থকা সকলো পিছুৱাই আহিব পাৰে পিছুৱাই থকাসকল আগুৱাই একেবাৰে দৌৰ মাৰি খুন লৈ গুচি যাব পাৰে আৰু এটা কথা আছে ইয়াতে ইয়াতে এইটো বাজাৰ ৰাউণ্ড কিন্তু নিয়ম কিছুমান আছে প্ৰথমতে মই সুধিম বা এটা গ্ৰাফিক্সো দেখুৱাম সেই সোধাৰ আৰু গ্ৰাফিক্স দেখুৱাৰ লগে লগে মই বাজাৰ ক'ম মই বাজাৰ কোৱাৰ পিছতহে বাজাৰ প্ৰেছ কৰিবা আগতে যিয়ে কৰিব -5 ভুল উত্তৰ দিলে -5 শুদ্ধ উত্তৰ দিলে 10 আৰম্ভ কৰোঁ বুজি পাইছা টেনশ্যন নাই তেনেহ'লে আহক আমি আৰম্ভ কৰোঁ আমাৰ ফৰ্থ ৰাউণ্ডটো হৈছে কোন আগ কোন পাছ প্ৰথমটো প্ৰশ্ন ফৰ্থ ৰাউণ্ডৰ মই বাজাৰ বুলি ক'ম দেই তাৰপিছতহে বাজাৰ তোলাহেন ভাহে শিলহেন তল পৰে তোলাহেন ভাহে তোলাৰ দৰে ভাঁহিও থাকে শিলৰ দৰে আকৌ ডুবিও যায় শিলৰ দৰে তল পৰে তোলাহেন ভাহে শিলহেন তল পৰে বাজাৰ কি হয় আৰু মই টাইম ষ্টাৰ্ট কৰিছোঁ 20 ছেকেণ্ডৰ ভিতৰত যদি জানা বাজাৰটো প্ৰেছ কৰিলে হ'ল
আচৰিত বস্তু এটা, পানীত ভাহিও থাকে আকৌ ডুবিও যায়। টাইমছ আপ। শুদ্ধ উত্তৰ হৈছে ভেকুলি। ভেকুলি। বাৰু আমি আগবাঢ়িছোঁ, আমি দ্বিতীয়টো সাঁথৰ সুধিম। দ্বিতীয়টো সাঁথৰ সুধি মই বাজাৰ বুলি কোৱাৰ পিছত আকৌ মই কিছু সময় দিম, সেই টাইম ফ্ৰেমৰ ভিতৰত পাৰিলে ক'লেই হ'ল। তিনিফালে তিনিজন, মাজতে নিৰঞ্জন, নিৰঞ্জনে কণী পাৰে, কোনে কিমান খাব পাৰে। তিনিফালে তিনিজন, মাজতে নিৰঞ্জন, নিৰঞ্জনে কণী পাৰে, কোনে কিমান খাব পাৰে। বাজাৰ টান নোৱাৰিলে, ভুল উত্তৰ দিলে মাইনাছ ফাইভ, সেইটোৱে ডাঙৰ কথা। ঢোলাই ঠিক কৈছে। আৰু আমাৰ টাইম ইয়াতে অভাৰ হ'ল, আৰু শুদ্ধ উত্তৰটো হৈছে চৌকা। তিনিফালে তিনিজন, মাজতে নিৰঞ্জন। এই নিৰঞ্জনতে ৰান্ধি পেলাই কিমানে যে কিমান খায় নহয় জানো। এয়া বাৰু ঠিক আছে, একো নাই, আছে আৰু আৰু ছটা প্ৰশ্ন আছে আমাৰ। আৰু এইবাৰৰ সাঁথৰটো মই সুধিবলৈ আগবাঢ়িছোঁ। আমাৰ এয়া চতুৰ্থ ৰাউণ্ড, লাষ্ট ৰাউণ্ড। কোনা কোন পাছ আহি আছে, উজু আহি আছে প্ৰশ্ন। এইটো সাঁথৰ লাষ্ট সাঁথৰ, শেষৰটো সাঁথৰ। এডাল মাৰলি দুখন ছাল, এডাল মাৰলি দুখন ছাল, নবন্ধাকৈ থাকে সৰ্বতিকাল। এডাল মাৰলি দুখন ছাল, নবন্ধাকৈ থাকে সৰ্বতিকাল। এণ্ড ইয়ৰ টাইম ষ্টাৰ্টছ নাও, বাজাৰ যদি জানা। টেনশ্যন আছে, টান আছে। টাইম আপ, কৈ দিওঁ। কলপাত। সেইটো হয়, মাইনাছ ফাইভটোৱে এটা সন্ত্ৰাস সৃষ্টি কৰিছে। আছে আৰু কেইটিমান ক্ষণ ফোন পাবলৈ দেই। ভালকে এইবাৰ গ্ৰাফিক্স আহিব, এটা দুখন ফটো আছে, সেই দুখন ফটো যোগ কৰি এটা শব্দ হ'ব। দুটা, আচলতে এটাই বস্তু, দুটা শব্দ হয় এটা বস্তু। দুখন ফটো, আমি প্ৰথমতে গ্ৰাফিক্সটো চাই ল'ম, মই কৈ আছোঁ। বাজাৰ। স্ক্ৰুড্ৰাইভাৰ। এক্সেক্টলি, শুদ্ধ উত্তৰ স্ক্ৰুড্ৰাইভাৰ। স্ক্ৰুড্ৰাইভাৰ শুদ্ধ উত্তৰ, বঢ়িয়া। আমি পৰৱৰ্তী গ্ৰাফিক্সটো চাম, গ্ৰাফিক্সটো চোৱাৰ পিছত মই প্ৰশ্নটো কৰিম। মই প্ৰশ্নটো কৰাৰ পিছতহে বাজাৰ, নহ'লে মাইনাছ ফাইভ। এফ প্লাছ এই ফটোখনে কি কয়, উত্তৰটো সেইটো হ'ব। বাজাৰ। গায়ত্ৰী। গায়ত্ৰী ফ্লাইট, শুদ্ধ উত্তৰ গায়ত্ৰীয়ে দিছে, শুদ্ধ উত্তৰ ফ্লাইট। ডোলা চৰি, গায়ত্ৰীয়ে আগতে প্ৰেছ কৰিছে। আমি ইয়াৰ নেক্সটটো গ্ৰাফিক চাম। এটা শব্দ, বাজাৰ। কোন ফাৰ্ষ্ট? দেৱাশ্ৰী। চেয়াৰমেন। শুদ্ধ উত্তৰ, চেয়াৰমেন। গ্ৰাফিক্স এটা আহিব, মই কৈ আছোঁ কি বস্তুটো। দুটা আখৰ আছে, এটা যুক্তাক্ষৰ আৰু এটা আখৰ। এই দুটা আখৰ আৰু এটা আখৰ মিচিং, সেইটো মাজত হ'বও পাৰে, ক'ৰবাত হ'ব পাৰে, মুঠতে এটা শব্দ মিচিং হৈ আছে, এটা যুক্তাক্ষৰ মিচিং হৈ আছে। কি হ'ব এইটো শব্দটো, কি হ'ব? গ্ৰাফিক্সৰ সহায়েৰে দেখুওৱা আখৰকেইটা লগ লগাই এই শব্দটো তৈয়াৰ কৰক। বাজাৰ। দেৱতা। দেৱতা শুদ্ধ উত্তৰ, ডোলা। ৱাণ্ডাৰফুল, শুদ্ধ উত্তৰ। আমি পৰৱৰ্তী গ্ৰাফিক্সটোলৈ যাম। হ'ল চালা, এটা
এটা অসমীয়াৰ কথা আছে এই ফটোকেইখনে অসমীয়া এটা আৰ্হি দিয়ে মানে উদাহৰণ এটা দিয়ে মাজত এটা আছিলে আৰু ফটো দুখন আছিলে এটা অসমীয়া আৰ্হি মানুহে কথাৰ প্ৰসংগত আৰ্হি দিয়ে উদাহৰণ দিয়ে আমি লাষ্ট এইটো খণ্ডৰ শেষৰটো যথেষ্ট ইণ্টাৰেষ্টিং হৈছে মোৰ খুব ভাল লাগিছে আজি আৰু এইটো ৰাউণ্ডৰ লাষ্ট প্ৰশ্নটো লাষ্ট গ্ৰাফিক্সটো আমি চাই লওঁ আহা ভালকৈ চাবা এইটোতে আগ পিছ কোন হয় কোন আগ কোন পাছ গ্ৰাফিক্স ঘূৰি আছে যুক্তাক্ষৰ আছে আখৰ আছে এটা শব্দ বনাব লাগে বাজৰ দোলা শুদ্ধ উত্তৰ দোলা কাজিৰঙা এইটো ৰাউণ্ড ইমানতে অন্ত পৰিলে কেনেকুৱা লাগিলে খেলি বহুত ভাল লাগিলে ভাল লাগিছে যথেষ্ট ইণ্টাৰেষ্টিং দৈনন্দিন জীৱনৰ পৰা এটা এটা পৰিৱৰ্তন হয়নে সেইটোৱে বিচাৰিছোঁ আমি এই অনুষ্ঠানটোৰ জৰিয়তে আপোনালোকৰ দৈনন্দিন যি ব্যস্ততা সেই ব্যস্ততাৰ পৰা অকণমান পৃথক অকণমান এটা পৃথক সোৱাদ দিয়াৰে আমাৰ প্ৰচেষ্টা আৰু খেলি থকাৰ লগতে মই ভাবোঁ দৰ্শকৰো যথেষ্ট ভাল লাগে যথেষ্ট আনন্দদায়ক এই অনুষ্ঠানটো বাৰু আমি এতিয়া স্ক'ৰ্ছ জানি লৈ আহোঁ কাৰণ আৰু আছে উপহাৰ আমাৰ চতুৰ্থ ৰাউণ্ডটো উপহাৰ আছে আৰু লগতে এইবাৰ টোটেল মাৰ্কছত আমি গম পাম যে 8 গ্ৰাম সোণ আমাৰ এই বিকানেৰ জেমছ এণ্ড জুৱেলাৰী নগাঁৱে দিয়া 8 গ্ৰাম সোণ কোনে লৈ যাব প্ৰিয় দৰ্শক আপোনালোকে চাই আছে আপোনালোকৰ প্ৰিয় অনুষ্ঠান বিকানেৰ জেমছ এণ্ড জুৱেলাৰী নগাঁও প্ৰেজেণ্টছ সোণ পাব কোনে চিজন 3 আৰু আজিৰ খণ্ডটি আমাৰ সময় হ'ল সামৰিবলৈ কিন্তু হয় আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো যে আজি সোণ কোনে লৈ যাব সেইটো জানিবলৈ আপোনালোকো উৎসুক হৈ আছে আৰু লগতে দেৱাশ্ৰী দোলা গায়ত্ৰীয়েও জানিবলৈ উৎসুক হৈ আছে যে সোণ কোনে পাব যথেষ্ট খেলি মেলি হৈ গ'ল ধৰিব চাগে পৰা নাই কাৰ স্ক'ৰ্ছ কিমান হৈছে কোনোবা মাইনাছ কোনোবা প্লাছ কোনোবা মাইনাছ কোনোবা প্লাছ চাওঁ কোনে কিমান পাইছে কিন্তু তাৰ আগতে আমি 4th ৰাউণ্ডটোৰ বিজয়ী কোন হৈছে কাৰণ আমাৰ এতিয়াও উপহাৰ আছে মই কৈছোঁৱে কোনো খালী হাতে উভতি নাযায় ঢেৰ উপহাৰ আৰু কোনোবা এগৰাকীৰ হাতত 8 গ্ৰাম সোণ সেইটো বাৰু কম কিন্তু তাৰ আগতে আমাৰ 4th ৰাউণ্ডৰ স্ক'ৰ্ছ হৈছে গায়ত্ৰীয়ে পাইছে 10 দেৱাশ্ৰীয়ে 15 আৰু দোলা আকৌ এইটো ৰাউণ্ডৰ উইনাৰ দোলাই পাইছে 20, 10, 15 দোলা উইনাৰ দোলা তোমাৰ সন্মুখত আছে এটা ইলেক্ট্ৰিক জাৰ এটা জুচাৰ আৰু এটা ইষ্ট্ৰি এটা আয়ন গতিকে এই তিনিটাৰ ভিতৰত তুমি কি লৈ যাব বিচাৰিবা ইলেক্ট্ৰিক জাৰ দোলাই নিলে ইলেক্ট্ৰিক জাৰটো তাৰপিছত আমি দিম অপশ্যন হেৰিক দেৱাশ্ৰী কোৱা কি লাগিব জুচ মেকাৰ বঢ়িয়া গতিকে গায়ত্ৰী তুমি পালা ইষ্ট্ৰিটো সেইটো বেয়া নহয় শুভেচ্ছা থাকিল তোমালোক তিনিও লৈ আৰু এতিয়া এতিয়া সকলোৰে বুকু ঢিপঢিপাই আছে জানিবলৈ যে সোণ কোনে পাইছে আৰু মোৰ হাতত আছে এয়া সোণ 8 গ্ৰাম সোণ আৰু আমাক দিছে এয়া মই এইখিনিতে নামখিনি লওঁ কিয়নো তেওঁলোক নহ'লে আমাৰ এই অনুষ্ঠান সম্ভৱ নহ'লহেঁতেন আমাৰ টাইটেল স্পনচৰৰ বিকানেৰ জেমছ এণ্ড জুৱেলাৰী নগাঁৱে আমাক সোণৰ টোপোলা আগবঢ়াইছে আৰু সেইবাবে আমি এই অনুষ্ঠান সোণ পাব কোনে সম্ভৱ কৰিব পাৰিছোঁ আৰু লগতে আছে আমাৰ চিষ্টাৰ মাছালা সৰ্বশ্ৰেষ্ঠ গুৰি মাছালা আৰু আছে ষ্টেট বেংক অৱ ইণ্ডিয়া আমাৰ গিফ্ট স্পনচৰ্ছসকল হৈছে ক্ৰিয়েটিভ হোম ফাৰ্নিচাৰ এণ্ড ইম্প্ৰেছিভ ৱে অফ লিভিং আৰু লগতে আছে সংস্কাৰ এণ্ড এথনিক ৱেৰ ফৰ মেন এণ্ড কিডছ মোজ ৱাৰ্ড্ৰব বাই মৌচুমী বৰা আৰু অজান্স নেইলছ ফেশ্বন এণ্ড লাইফষ্টাইল আৰু গিফ্টছৰ লগতে মই পিন্ধি থকা কাপোৰযোৰৰ নাম নক'লে বৰ বেয়া হ'ব মণিমালাজ মাই ৱাৰ্ড্ৰব উই ক্ৰাফ্ট ইয়ৰ ইমেজিনেশ্যন আজিৰ টপ স্ক'ৰাৰ নহয় আমি তলৰ পৰা আৰম্ভ কৰোঁ আমাৰ আজি ফাৰ্ষ্ট ৰাণাৰ আপ হৈছে গায়ত্ৰী 50 পাইছে তেওঁ থেংক ইউ এতিয়া ছেকেণ্ড গ'লেতো আৰু ফাৰ্ষ্ট উইনাৰগৰাকীৰ নাম আপোনালোকে গম পাবই তাই হ'লহেঁতেন কিন্তু এটা ভুল কৰি দি লাষ্ট ৰাউণ্ডত দেৱাশ্ৰীয়ে পালে 60
60 হাতি আৰু আমাৰ উইনাৰ হৈ গ'ল ডোলাপল 65 স্কোৰ পাই 65 নম্বৰ পাই পেলাই ডোলা আজিৰ এই খুনৰ উইনাৰ ডোলা কাম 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 দৌৰি আহা তোমালৈ এয়া বিকানেৰ জেমছ এণ্ড জুৱেলাৰী নগাঁৱৰ তৰফৰ পৰা এয়া আগবঢ়ালোঁ আঠ গ্ৰামৰ সোণৰ মুদ্ৰা আৰু লগতে আছে অজান্স নেইলছ ফেশ্বন এণ্ড লাইফষ্টাইলৰ এখন গিফ্ট ভাউচাৰ থেংক ইউ প্ৰিয় দৰ্শক এইখিনিতে লৈছোঁ আপোনালোকৰ পৰা বিদায় এনেকৈ খেল ধেমালি হাঁহি ফূৰ্তি কিছু প্ৰশ্ন মাজেৰে আমাৰ এই যাত্ৰা অব্যাহত থাকিব আকৌ আহিম আৰু এটি খণ্ডলৈ আৰু কেইগৰাকীমান প্ৰতিযোগীলৈ আৰু কেইটিমান সুন্দৰ সুন্দৰ গীত লৈ তেতিয়ালৈকে আপোনালোকো ভালে থাকক আনন্দত থাকক আকৌ লগ পাম বিকানেৰ জেমছ এণ্ড জুৱেলাৰী নগাঁও প্ৰেজেন্স শুন পাব কোনে ছিজন থ্ৰীৰ অহাটো খণ্ডলৈ শুভৰাত্ৰি শুন পাব কোনে ছিজন থ্ৰীৰ প্লে এণ্ড উইন কণ্টেষ্টৰ যোৱা সপ্তাহ সোধা প্ৰশ্নৰ শুদ্ধ উত্তৰ দিওঁতা বিজয়ী প্ৰতিযোগীগৰাকীৰ নাম হৈছে গৌৰী বৰুৱা শুভেচ্ছাৰ শুভকামনা বিজয়ী প্ৰতিযোগীগৰাকীলৈ বিকানেৰ জেমছ এণ্ড জুৱেলাৰী নগাঁও প্ৰেজেন্স শুন পাব কোনে ছিজন থ্ৰী